দশম শ্ৰেণীৰ সমাজ বিজ্ঞান আজি ৰাজনীতি খণ্ডৰ প্ৰথম পাঠটো আলোচনা কৰিম। ৰাজনীতি খণ্ডৰ প্ৰথম পাঠটো হ'ল ভাৰতীয় গণতন্ত্ৰ। প্ৰথমে আমি অনুশীলনীৰ প্ৰশ্নৰ উত্তৰবিলাক চাম। 1 নং প্ৰশ্নৰ উত্তৰ শ্ৰমিক দল, 2 নং প্ৰশ্নৰ উত্তৰ 1947 চনত, 3 নং প্ৰশ্নৰ উত্তৰ ডক্টৰ সচ্চিদানন্দ সিনহা, 4 নং প্ৰশ্নৰ উত্তৰ ডক্টৰ বি আৰ আম্বেদকাৰ, সম্পূৰ্ণ নাম ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰ, 5 নং প্ৰশ্নৰ উত্তৰ সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা সংবিধানৰ 42 নং সংশোধনী মতে প্ৰস্তাৱনাত সন্নিৱিষ্ট হৈছিল। তাৰ পিছৰটো হ'ল ইংৰাজী ফেডাৰেশ্যন শব্দটো লেটিন ফেডাছ শব্দৰ পৰা আহিছে। যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি আমেৰিকাক কোৱা হয়। ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্ব ব্যৱস্থা নাই। ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰৰ ধাৰণাটো ইংলেণ্ডৰ সংবিধানৰ অনুকৰণত কৰা হৈছে। ব্ৰিটিছ চৰকাৰে কেবিনেট মিছনক কিয় ভাৰতলৈ পঠিয়াইছিল ইয়াৰে উত্তৰ প্ৰথম পৃষ্ঠাত আছে। ভাৰতবৰ্ষৰ বাবে এখন সংবিধান ৰচনাৰ কাৰণে প্ৰয়োজনীয় পৰিৱেশ আৰু প্ৰস্তুতি চলাবৰ অৰ্থে ব্ৰিটিছ চৰকাৰে 1947 চনৰ মাৰ্চ মাহত কেবিনেট মিছনক ভাৰতবৰ্ষলৈ পঠাইছিল। ১৯৪৭ চনৰ 15 আগষ্টৰ পৰা 1950 চনৰ 26 জানুৱাৰীলৈ ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা, 1935 চনৰ ভাৰত চৰকাৰ আইনৰ ভিত্তিত চলিছিল আৰু আইনখন ব্ৰিটিছ সংসদে প্ৰস্তুত কৰিছিল। প্ৰস্তাৱনাত আমি ভাৰতীয় জনসাধাৰণে বুলি কিয় উল্লেখ কৰা হৈছে? উত্তৰ দ্বিতীয় পৃষ্ঠাত আছে। প্ৰস্তাৱনাত আমি ভাৰতীয় জনসাধাৰণে বুলি উল্লেখ কৰি সংবিধান প্ৰণেতাসকলে স্পষ্ট কৰিছে যে সংবিধানখনৰ ৰচক ভাৰতীয় জনগণ, সংবিধানখন ভাৰতীয় জনগণৰ আৰু ভাৰতীয় জনগণেই সংবিধানৰ আঁৰত থকা বৃহৎ শক্তি। সাৰ্বভৌম মানে কি বুজা? সাৰ্বভৌম হৈছে ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা, অৰ্থাৎ বাহ্যিকভাৱে ভাৰতবৰ্ষ কোনো বিদেশী শক্তিৰ তলতীয়া নহয় আৰু আভ্যন্তৰীণভাৱে ভাৰতবৰ্ষ কোনো বিশেষ শক্তিৰ দ্বাৰা পৰিচালিত নহয়। ১৯৭৬ চনৰ 42 নং সংশোধনী অনুসৰি সংবিধানৰ প্ৰস্তাৱনাত সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা সন্নিৱিষ্ট কৰা হৈছে। অৰ্ধ যুক্তৰাষ্ট্ৰ কাক বোলে? যি ৰাষ্ট্ৰ গঠনত যুক্তৰাষ্ট্ৰ কিন্তু আদৰ্শত এককেন্দ্ৰিক, তেনে ৰাষ্ট্ৰক অৰ্ধ যুক্তৰাষ্ট্ৰ বুলি কোৱা হয়। যেনে ভাৰতবৰ্ষ, আমেৰিকা যুক্তৰাষ্ট্ৰৰ দৰে আমাৰ ভাৰতবৰ্ষত অংগৰাজ্যসমূহৰ বিলগ্ন হোৱাৰ বা আঁতৰি যোৱাৰ অধিকাৰ নাথাকে।
कौन कई आईने पराधीन भारतवर्ष सीमित संसदी संसदीय पद्धति प्रवर्तन कर ऊनश पैंतीस सन में भारत सरकार आईनखने सीमित रूप पराधीन भारतवर्ष संसदीय सरकार पद्धति आरम्भ कर दीघलिया उत्तर प्रश्न भारतवर्ष संविधान प्रस्तावना संविधान आदर्श के प्रकाश पासे आलोचना कर दीघलिया प्रश्न प्रथम प्रश्न उत्तर प्रस्तावना हल संविधान पाटनि द्वितीय पृष्ठ आसे इयार आरम्भ कर चतुर्थ पृष्ठार पंचम पृष्ठा थका এই আটাইকেইটা শব্দৰ মাজতে সংবিধানৰ আদৰ্শ প্ৰতিফলিত হৈছে এখনি লৈকে সার্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক আৰু গণৰাজ্য বুলিলে কি বুজা বহলাই লিখা উত্তৰ পঞ্চম পৃষ্ঠাত সার্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য আটাইকেইটা ইয়াতে আছে नेहरूर उद्देश्य सम्पर्कित प्रस्ताव कईटा आलोचना करा उत्तर छः पृष्ठ आसे नेहरूए उल्लेख कर प्रस्ताव समूह इते आठटा प्रस्ताव दिया आसे ভাৰতবৰ্ষৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাৰ বৈশিষ্ট্যসমূহ আলোচনা কৰা যুক্তৰাষ্ট্ৰ হল पारस्परिक सन्धि अथवा चुक्ति द्वारा सम्मिलित हुआ किसुमान राज्यर गद अथवा समष्टि इयारपरा आरम्भ करि तार पिसर पृष्ठात थका उसिनाकी पद्धति नासिल इखिनि लैके तार लगते आरु अलप जोग दिम आमार संविधान प्रणेता सकले एटा कथा बुझि पाइसिल जे इयारपरा व्यतिक्रम धर्मी जुक्तराष्ट्र प्रवर्तन करिसिल इखिनि लैके और अंतिम तो बहल प्रश्न हल भारतवर्षर संसदीय पद्धति सरकार उल्लेख्य वैशिष्ट समूह ऊपर व्याख्या आग बढ़वा उत्तर आठ पृष्ठा संसदीय गणतंत्र हल एविध शासन व्यवस्था इयारपर आरम्भ कर संसदीय गणतंत्र बुलिब पारी एखिनि लेके तार लगते आरु अलप जोग दिया हब संविधान प्रणेता सकले आमार देशर इयारे पुरा तार पिसर पृष्ठात थका पद्धति किसु व्यतिक्रम धर्मी होइसे एखिनि लेके